পুনৰ সংযোগী শিক্ষা মিত্ৰৰ প্ৰতিবাদ। শীঘ্ৰেই বিশেষ টেট অনুষ্ঠিতৰ দাবীৰে প্ৰতিবাদ। চলিত বৰ্ষৰ ডিচেম্বৰ মাহত বিশেষ টেট অনুষ্ঠিত কৰাৰ দাবীৰে বুধবাৰে গুৱাহাটীৰ ৰাজপথ কঁপালে সংযোগী শিক্ষা মিত্ৰই। ২০০৫ বৰ্ষত নিযুক্তি লাভ কৰা এইসকল শিক্ষকক লিখিত আবেদন প্ৰদান কৰাৰ পিছতো বিশেষ টেট অনুষ্ঠিত নকৰিলে শিক্ষা বিভাগে। তাৰ বাবেই ন্যায্য প্ৰাপ্তিৰ দাবীত গুৱাহাটী ক্লাবত সাব্যস্ত কৰে প্ৰতিবাদ। গুৱাহাটী ক্লাবৰ পৰা সমদলৰ জৰিয়তে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কাৰ্যসূচী আছিল সংযোগী শিক্ষা মিত্ৰৰ। কিন্তু আৰক্ষীয়ে বাধা প্ৰদান কৰাৰ বাবে বেৰিকেড ভাঙি ওলাই যোৱাৰ চেষ্টা প্ৰতিবাদকাৰীৰ। আমি 15 দিনের ভিতর যদি আমার বিজ্ঞাপন জারি না হয়, মুখ্যমন্ত্রী বাসভবন গেলাম, শিক্ষা মিনিস্টার বাসভবন গেলাম, আমি গুৱাহাটীত আমি গোটেইখিনি লৈ আহিম। আমি একেৰাহে কাৰ্যসূচী পালন কৰি যাম। ইয়াৰ পিছত আমি সমূহীয়া আত্মদাহ দিয়াৰ কাৰণে সমূহীয়া সংযোগী শিক্ষাকৰ্মীসকলে সাজু হৈছোঁ। প্ৰতিশ্ৰুতিটো এতিয়ালৈকে পালন কৰা নাই, গতিকে আমি তেওঁ বাসভৱন ঘেৰাই নহয়, আমি মুখ্যমন্ত্ৰী বাসভৱন ঘেৰাও কাৰ্যসূচী ল'ম। ইয়াৰ পিছত 15 তাৰিখলৈকে চৰকাৰক মাননীয় শিক্ষামন্ত্ৰীৰ মতে অনুৰোধ জনাইছোঁ, 15 তাৰিখৰ ভিতৰত আমাৰ বিজ্ঞাপন জাৰি কৰিব লাগে, অন্যথা আমি 23 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী বাসভৱন আমি ঘেৰাও কৰিবলৈ পাই। অৱশেষত প্ৰতিবাদত সেৱা মানিলে শিক্ষা বিভাগে। 15 ডিচেম্বৰৰ ভিতৰত বিশেষ টেটৰ বিজ্ঞাপন জাৰি কৰাৰ আশ্বাস শিক্ষা বিভাগৰ। সেৱাৰ পৰিচালনাত 2020 চনত অনুষ্ঠিত হ'ব বিশেষ টেট। 2018 চনৰ 1 নৱেম্বৰ দিনাখন মাননীয় শিক্ষামন্ত্ৰী মহোদয় শিক্ষা বিভাগৰ বিষয়াসকলৰ উপস্থিতিত ত্ৰিপাক্ষিক এখন বৈঠক হৈছিল, য'ত নেকি চলিত বৰ্ষৰ জুন মাহৰ ভিতৰত আমাক বিশেষ টেটৰ যোগেদি নিযুক্তি দিব বুলি তেওঁলোকে আমাৰ লিখিত প্ৰতিশ্ৰুতি দিছিল। সেই লিখিত প্ৰতিশ্ৰুতি কাৰ্যকৰী নকৰাৰ বাবে আজি আমি এই প্ৰখৰ ৰদৰ মাজত আজি আমি ৰাজপথত আহিবলৈ বাধ্য হৈছোঁ। ইয়াৰ পূৰ্বেও সংযোগী শিক্ষকক এনেধৰণৰ আশ্বাস প্ৰদান কৰিছিল ৰাজ্যৰ শিক্ষা বিভাগে, কিন্তু আজি পৰ্যন্ত নোলাল বিশেষ টেটৰ বিজ্ঞাপন। ববিতা গগৈ, ৰিপৰ্ট, প্ৰাগ নিউজ।